এজন দিব্যাংগ শিল্পীৰ ৰাজ্যবাসীলৈ কাটৰ আহ্বান। কোভিড পৰিস্থিতিৰ সময়ত এই আহ্বান জনাবলগীয়া হ'ল শিল্পীগৰাকীয়ে। নিজা অলপ মাটি নথকাৰ বাবেই ৰ'দ বৰষুণৰ লগতে প্ৰাকৃতিক যিকোনো দুৰ্যোগৰ ৰোষত পৰিবলগীয়া হয় এই দুৰ্ভগীয়া পৰিয়ালটো। ভূমিহীন লোকক চৰকাৰে প্ৰদান কৰা ভূমি এতিয়াও এইসকল থলুৱা লোককে পাবলৈ সক্ষম হোৱা নাই। নাজিৰাৰ মেজেংগা কেতেকীবাৰীৰ সকলোৰে পৰিচিত দিব্যাংগ যুৱক সত্যজিৎ ফুকন। বিশেষভাৱে সক্ষম ভাগিনক চাকৰিৰ আশ্বাস দিছিল মামাই। ভাগিনক ৰাজপথতেই চাকৰিৰ সপোন দেখুওৱা মামাৰ ভাষ্য যেন এতিয়া ফুটুকাৰ ফেনত পৰিণত হোৱাৰ অভিযোগ তুলিছে স্বয়ং বিশেষভাৱে সক্ষম ভাগিনে। আমাৰ বহুতৰে জীৱনত আৰ্তজনৰ বাবে কিবা এটা কৰাৰ প্ৰয়াস থাকে, অথচ সেয়া হৈ নুঠে একমাত্ৰ মানৱতাৰ অভাৱৰ বাবেই। ঠিক তেনে এক পৰিস্থিতিৰ সন্মুখীন হৈছে সত্যজিৎ। কেন্দ্ৰ তথা ৰাজ্য চৰকাৰৰ বিভিন্ন ধৰণৰ অভিলাষী আঁচনি থকাৰ স্বত্তেও কেৱল মাত্ৰ দৰিদ্ৰতা আৰু বিশেষভাৱে সক্ষম হোৱা হেতুকে সকলোবোৰ চৰকাৰী সুবিধাৰ পৰা বঞ্চিত হ'ব লগাত পৰিছে এই শ্ৰেণীৰ লোকসকল। স্থানীয় বিধায়ক, জিলা উপায়ুক্তৰ পৰা কোনো সঁহাৰি নোপোৱাত এইবাৰ সংবাদ মাধ্যমৰ জৰিয়তে সকলো ক্ষোভ প্ৰকাশ কৰি কেৱল মাত্ৰ জীয়াই থাকিবৰ বাবে সৰু এডোখৰ মাটিলৈ জীৱন নিৰ্বাহ কৰি থাকিবলৈ অসমবাসী ৰাইজৰ পৰা অলপ আৰ্থিক সহায় বিচাৰিছে দিব্যাংগ যুৱক সত্যজিৎ ফুকনে। প্ৰতিক্ৰিয়া বুলি ক'বলৈ গ'লে বহুত ডাঙৰে প্ৰতিক্ৰিয়া। আপোনালোকে দেখিছে মই এজন দিব্যাংগ যুৱক, যিহেতু যোৱা বিগত সময়ছোৱাত মানে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মাদেৱ তেখেতকো মই দুবাৰ তিনিবাৰ লগ ধৰিছোঁ। তেখেতেও মোক চাকৰিৰ কাৰণে আশ্বাস দিছিলে, কিন্তু সেই আশ্বাস আজি আশ্বাসে ৰৈ থাকিলে কিন্তু আজিলৈকে সম্ভৱ হৈ ৰোৱা নাই। তাৰ বিপৰীতে আজি মোৰ নিজৰববীয়া অকণমান থাকিবলৈ কথা এটা ঘৰ নাই। সেই এটি ঘৰ বনাবৰ কাৰণে যিহেতু বহুবাৰ এপ্লিকেশ্যনো কৰিছিলোঁ, চৰকাৰী মাটি বিচাৰি বিভিন্ন প্ৰান্তত গৈছিলোঁ, বিভিন্ন অফিচতো গৈছিলোঁ, তেনেকৈ নাজিৰাতো গৈছিলোঁ, শিৱসাগৰতো গৈছিলোঁ, ডি চি অফিচতো দিছিলোঁ, তেনেকৈ কাগজ কৰা হৈছিলে। কিন্তু আজি সেই আশ্বাস যিখিনি আশ্বাস দিছিলে সেই আশ্বাস কিন্তু আজি আশ্বাসেই ৰৈ থাকিলে, কিন্তু আজিলৈকে তেনেকুৱা কোনো প্ৰতিফল পাবলৈ মানে সক্ষম নহ'লোঁ। গতিকেলৈ আজি মোৰ লেখীয়া এজন দিব্যাংগ ল'ৰাইনো মই কেনেকৈ কি কৰি আজি চলিব পাৰিম। ঠিক তেনেদৰে মানে কি হ'ল, আজি মোৰ নিজৰ আজি থাকিবলৈ অকণমান ঘৰ নাই। সেই থাকিবলৈ ঘৰখন বনাবৰ কাৰণে যিহেতু বাৰে বাৰে আমাৰ স্থানীয় যিহেতু বিধায়ক মহোদয় আছে, তেখেতক মই বাৰে বাৰে ৰিকুৱেষ্ট কৰিছিলোঁ, আকৌ তেওঁক মই কাগজো কৰিছিলোঁ। মোৰ নিজৰ মাটি নাই, ঘৰ বনাবৰ বাবে যিহেতু মাটি নাই, সেই মাটিকণ কিনিবৰ বাবে এতিয়া মোৰ অসমৰ্থ। বিধায়কৰ ওচৰত কাষ চাপিছিলোঁ, কোনো সহায় নাপালোঁ। প্ৰশাসনৰ ওচৰত কাষ চাপিছিলোঁ, কোনো সহায় নাপালোঁ। শিৱসাগৰ জিলাৰ যিহেতু যোৱাকালি এখন মই দেখাইছোঁ, যিহেতু এখন লাগি থকা যিহেতু এখন যোৱাকালি মই শিৱসাগৰ উপায়ুক্তক এখন এখন যোৱাকালি মই শিৱসাগৰ উপায়ুক্ত মহোদয়ক যিহেতু এই কাষ চাপিছিলোঁ, কাগজখন দিছিলোঁ যে মোক অকণমান সহায় লাগে। তেওঁ ক'লে যে আমি এনেকুৱা ধৰণৰ কোনো সহায় কৰিব নোৱাৰিম বুলি ক'লে। তেতিয়া এখন ডাইৰেক্ট ফৰৱাৰ্ড কৰিছে নাজিৰাৰ চাৰ্কল অফিচলৈ। এতিয়া চাৰ্কল অফিচতো একেটাই ক'ব যে আমাৰ কোনো তেনেকুৱা ব্যৱস্থা নাই, নিজে কৰি ল'বলৈ কয় কাৰণে কথা কামবিলাক। তেতিয়া মানে কি হ'ল, মানে ফুটুকাৰ ফেনত পৰিণত হ'বলগীয়া হৈ যায়, তেনেকুৱা কণ্ডিশ্যন হৈ আছে। এতিয়া মানুহ এজন মানুহ জীয়াই থাকিবৰ কাৰণে কিমানখিনি কষ্ট হয়। এতিয়া মই বিশেষকৈতো অসম চৰকাৰ তথা প্ৰশাসনৰ পৰা আজিলৈকে একো সুবিধাটো লাভ কৰিব নোৱাৰিলোৱেই। গতিকেলৈ তেনেকুৱা যে কোনো চৰকাৰী ক্ষেত্ৰতো যে সহায় পাম বুলি মই নাভাবোঁ। আমি এডোখৰত থাকিবলৈও জেগা নাই, ধৰি লওক ঘৰ এটুকুৰাও নাই, লোকৰ ভাড়াঘৰ থাকিবলগীয়া হৈছে। ধৰক সেই ভাড়াঘৰত মানে কেতিয়াবা ধৰি লওক পইচা পাতি দিবলৈ অসুবিধাও হয়, ৰ'দে বৰষুণে তিতি থাকিবলগীয়া হয়। সেই সন্দৰ্ভত আমি ৰাইজৰ পৰা অকণমান সহায় বিচাৰি কাষ চাপিছোঁ। বিধায়কৰ ওচৰলৈ গৈছিলোঁ, বিধায়কেও মানে একো হেৰি সুবিধা কৰি দিব নোৱাৰিলে। জিলাৰ উপায়ুক্তও ওচৰত কাষ চাপিছিলোঁ, তেওঁ মানে একো আশ্বাস দিব নোৱাৰিলে। যিহেতু দিব্যাংগক লৈ চৰকাৰে বিভিন্ন ধৰণৰ সা সুবিধা ঘোষণা কৰিছে, ঠিক তেনেক্ষেত্ৰত চৰকাৰী কোনো সা সুবিধা পোৱা নাই নেকি? তেওঁৰ মোবাইল নম্বৰ 8638751521 অথবা বেংক অৱ ইণ্ডিয়া নাজিৰা শাখাত থকা একাউণ্ট নম্বৰ 5061011000638 নম্বৰত যোগাযোগ কৰি আৰ্থিক সাহাৰ্য আগবঢ়াব পাৰিব। ৰাইজৰ অলপ সহায়ে বিশেষভাৱে সক্ষম যুৱকজনক জীয়াই থকাত আৰু অধিক প্ৰেৰণা যোগাব। জীৱন যুঁজত হাৰ নমনা এই সকলো আমাৰ সমাজৰে।
চৰকাৰে এবাৰ ভাবিবনে এওঁলোকৰ কথা? শিৱসাগৰৰ পৰা ফৰহান লস্কৰৰ ৰিপৰ্ট নিউজ ষ্টাৰ 7।